हेलो गाइस वेलकम टू माय चैनल और আপোনালোকে ভালে আছে और মই জানো আপোনালোকে খুব ভাল আছে তো আজি মই এটা তুলনি বিয়াৰ এটা ব্লগ দি আছো তো আমাৰ ফালে এজনা মানে ছোৱালী মানে তুলনি বিয়া দি আছে তো পাৰ্টি হৈ আছে তো হেতু মই এতিয়া গৈ আছো তো ভাল লাগিব আপোনালোকে ফুল ওয়াচ কৰিব ভিডিওটো আৰু যোনে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু বেল বাটনটো হিট কৰি দিব তেনেহলে মোৰ যিমান নোটিফিকেশনটো আছে আপোনালোকে পাই যাব তো বলকচোন চাওঁ আৰু ইমান ভাল লাগিছে মই বঙালী হয় কিন্তু মই অসমীয়া মোৰ চেনেল মই অসমত থাকো আৰু ইমান মই বহুত কেইটামান তুলনি বিয়াত মই গৈছিলোঁ তেতিয়া মোৰ ইউটিউব চেনেল না আছিল আৰু ছোৱালীটো বৰ ধুনীয়া মৰম লাগিছে আৰু বৰ সৰু ছোৱালী তো আমারই মানে চাকরি করা মানুষের ছোৱালী হয় খুব ভাল আমার বহুত পুরানা মানে চিনাকি আর নিজের নিচিনাই আছে তো আমি বহি বহি চাই আছোঁ ইয়াতে ডান্সও হ'ল খোৱা চোৱা সব হ'ল তো আপোনালোকৰ ভাল লাগিলে মই ক'বচোন কেনেকৈ লাগিলে আপোনালোকৰ ব্লগটো মই এইটোৱে ভিডিঅ'টো মই হিন্দী চেনেলত দিছোঁ যোনো চিম্পল লাইফতো দিছোঁ আৰু এইটো মোৰ অসমীয়া এছএমএছ ব্লগ তো আই হোপ আপোনালোকে ছাপোৰ্ট কৰিব প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটোক আৰু আপোনালোকত মই দেখাৰ পিছত মই বৰ ভাল লাগে কি মই অসমত থাকোঁ এটা অসমত মই চেনেলটো খুলিছোঁ আৰু মই বিৰাট ভাল লাগে তো আপোনালোকে কেনেকৈ লাগে মোৰ ব্লগটো মোৰ ৰেচিপিটো আপোনালোকে ক'ব তো ইয়াতে মই ছোৱালী মোৰ হাজবেণ্ড আৰু মোৰ নাতি আৰু মই আহিছোঁ তো ইয়াতে বহুত ভাল লাগিছে আৰু বহি বহি মানে সবৰ লগত চিনাকি হ'ল বহুত পুৰাণা মানুহ আহিল আৰু আমি এতিয়া অকণমান ডান্স চান্স চাওঁ আৰু সব মানে নিজৰে আলহীবিলাক বহুত ফূৰ্তি কৰিছে ইমান ফূৰ্তি কৰিছে বৰ ভাল লাগিছে তো মই চাই আছোঁ মই ভাবিছোঁ আপোনালোকৰ কাৰণে অকণমান ভিডিঅ'টো কৰি লওঁ তো এতিয়া খাবলৈ যাম আৰু খোৱাৰ টাইম হৈ গ'ল মানে 3:30 হৈ গ'ল তো খাওঁতে 4:30 বাজিবই তো বেছি আৰু লং নকৰোঁ ভিডিঅ'টো কিন্তু নাচটো অকণমান দেখাই দিলোঁ আপোনালোকক মোৰো ইচ্ছা গৈছিল ময়ো ডান্স কৰোঁ কিন্তু মই কৰা নাই আৰু বলকচোন খাবলৈ এতিয়া যাম বহুত দেৰি হ'ল তো বন্ধুসকলে এতিয়া আমি বহিলোঁ আৰু ভাত দি আছে আৰু গাঁৱৰ পৰা মানুহ আহি এখানে ভাতবিলাক মানে খানা বনাইছে বৰ ধুনীয়া খানা বনাইছে মাছ মাংস মটন মানে চিকেন আৰু ফিছ আৰু এটা চব্জি এটা দালি এটা ভাজি সালাড আৰু মিঠাই দৈ আছিল বৰ ভাল লাগিছে খোৱাটো আৰু আমি ধুনীয়া কৰি খালোঁ আপোনাৰ লগত